নমস্কাৰ জেআইজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। ইণ্ডিয়ান কোষ্ট গাৰ্ডত খালী হৈছে 300 পদ। এই পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব আৰু পদসমূহ কি কি সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিবলৈ লৈছোঁ। পদসমূহ হ'ল নেম অফ দ্য পোষ্ট নাবিক জেনেৰেল ডিউটি 225, নাবিক ডমেষ্টিক ব্ৰাঞ্চ 40, য়ান্ত্ৰিক মেকানিকেল 16, য়ান্ত্ৰিক ইলেক্ট্ৰিকেল 10, য়ান্ত্ৰিক ইলেক্ট্ৰনিক্স 9। ইণ্ডিয়ান কোষ্ট গাৰ্ড নাবিক য়ান্ত্ৰিকৰ এজ লিমিট চাওক, মিনিমাম 18 years and maximum 20 years. Born between 1 May 2001 to 30 April 2005. Age relaxation 5 years for SC ST, 3 years for OBC. পে স্কেল কেনেকুৱা হ'ব চাওক, নাবিক জেনেৰেল ডিউটিৰ বেচিক পে হ'ব 21,700, পে লেভেল 3। নেক্সট আহিলে নাবিক ডমেষ্টিক ব্ৰাঞ্চৰ পে স্কেল হ'ব 21,700, পে লেভেল 3। নেক্সট আহিলে য়ান্ত্ৰিক বেচিক পে হ'ব 29,200, লেভেল 5। এক্সামিনেশ্যন ফিজ কিমান হ'ব চাওক, 250 জেনেৰেল OBC কেটেগৰী কেণ্ডিডেটৰ বাবে আৰু SC ST কেটেগৰী কেণ্ডিডেটৰ বাবে ফিজ নাই। দ্য ফিজ মেড থ্ৰু অনলাইন মুডত আপোনালোকে ফিজটো দিব লাগিব। অনলাইন মুডবিলাক আপোনালোকক ইয়াত দিয়া হৈছে ভিছা, মাষ্টাৰ, মেষ্ট্ৰ', ৰুপি, ক্ৰেডিট, ডেবিট কাৰ্ড, UPI। এইকেইটা মেথডত আপোনালোকে অনলাইন কৰিব পাৰিব। নেক্সট এডুকেশ্যন কোৱালিফিকেশ্যন চাওক, নাবিক পদৰ বাবে HS পাছ, মেথছ এণ্ড ফিজিক্স কম্পালচৰি ছাবজেক্ট হিচাপে থাকিব লাগিব। নাবিক ডমেষ্টিক ব্ৰাঞ্চৰ বাবে 10 ক্লাছ পাছ আৰু য়ান্ত্ৰিকৰ বাবে মেকানিকেল 10 ক্লাছ পাছ উইথ ডিপ্ল'মা ইলেক্ট্ৰিকেল, মেকানিকেল ইলেক্ট্ৰনিক্স, টেলিকমিউনিকেশ্যন, ৰেডিঅ', পাৱাৰ ইঞ্জিনিয়াৰিং আৰু বিভিন্ন ধৰণৰ ডিপ্ল'মাৰ কথা উল্লেখ আছে। আপোনালোকে ন'টিফিকেশ্যনখন ভালকৈ চালে তাত সকলোখিনি তথ্য লাভ কৰিব পাৰিব। নেক্সট আহিলে ইণ্ডিয়ান কোষ্ট গাৰ্ড মেডিকেল ষ্টেণ্ডাৰ্ডছ অফ নাবিক GDৰ কাৰণে আপোনালোকে চাওক, হাইট 157 চেণ্টিমিটাৰ, চেষ্ট হ'ব লাগিব 5 চেণ্টিমিটাৰ এক্সপানশ্যন কৰিলে, ৱেইট চাওক প্ৰপ'ৰ্চনেট টু হাইট এণ্ড এজ, এইখিনি আপোনালোকে চাই ল'ব। হিয়াৰিং নৰ্মেল, এইখিনি আপোনালোকে চাই ল'ব। চিলেকশ্যন প্ৰচেছত ৰিটুন টেষ্ট এণ্ড ফিজিকেল ফিটনেছ টেষ্ট হ'ব। অনলাইন আৰম্ভ হৈছে 8/9/2022 পৰা আৰু লাষ্ট ডেট হ'ল 22/9/2022, 22 তাৰিখলৈকে লাষ্ট ডেট আছে। গতিকে যিসকলে এই পোষ্টসমূহৰ বাবে এপ্লাই কৰিম বুলি ভাবিছিলে তেওঁলোকে এপ্লাই কৰিব পাৰে। বিশেষ তথ্য জানিবৰ বাবে ডেছক্ৰিপশ্যন বক্সত মই ন'টিফিকেশ্যনখন দি দিম, লিংকত গৈ আপোনালোকে ন'টিফিকেশ্যনখন চাব পাৰিব। আজিলৈ ইমানেই, ধন্যবাদ।